What's up guys, new on another vlog. Guys, এতিয়া মোৰ কথা নাই, এতিয়া মই ডেইলি লাইফ ব্লগৰ এটা চিৰিজ হয়। আৰু গাইছ মই এনে এতিয়া কৈ আছোঁ ডেইলি লাইফ টাইপৰ মই বনাব হাগিছোঁ গাইছ। আৰু গাইছ মই লাষ্ট টাইমত যেতিয়া ভিডিঅ' দিছিলোঁ আপোনাক মই আনবক্সিং ভিডিঅ' আছে মাইকৰ, সেইটো ভিডিঅ' দিছিলোঁ তাত এটা মুস্কিলতে অলপ মানে 7 ভিউজ আহিছে 7 মানে কি কথা ক'লোঁ গাইছ। আপোনালোকে ইণ্টাৰেষ্ট লাগে বেলেগৰ ভিডিঅ'টো পূৰা চাবা গতিকে মাইক আনবক্সিং কল কিবা আনবক্সিং কল মই আনবক্সিং কৰি নেকি নাই ব্লগছ বাপৰে কি ক'ম আৰু মই না কামে নাহে না ভালকৈ না কি লাইকটা 2টা ভিউজ হয় 7টা এইটো কথা হ'ল। এনেকৈ হ'লেতো মই ভিডিঅ' এনেই দি আছে আৰু দি বন্ধ কৰিব পাৰোঁ, মোৰ দিগদাৰ হৈ গ'ল না। এনে চাপৰ্টে আপুনি এতিয়া মই কেনেকৈ নিজক ফ'ৰ্চ কৰিম ভিডিঅ' বনাবাত তো কথা নাই গাইছ। এতিয়া মই আৰু অলপমান ডেইলি টাইপ ব্লগ বনাওঁ আৰু ভাবিছোঁ চেষ্টা কৰি চাম, নহ'লে আৰু কি ক'ম যি কৰা যায় আৰু উপায় নাই। তো গাইছ এতিয়া মই কথা নাই। আৰু লাষ্ট ব্লগত মই এনেও মাইক ভইচ টেষ্ট দিয়া নাছিলোঁ, তাতে কোৱালিটি কেনেকুৱা আছে ভইচৰ। তো গাইজ এই ব্লগতে চেষ্টা কৰোঁতে পাম, এই ব্লগতে মই ভইচ টেষ্ট কৰি আপোনাক দেখাম গাইজ। এতিয়া কথা নাই এতিয়া মানে অলপ ঘৰৰ ভিতৰত যাই অলপ বহিম, কিন্তু মোৰ মা নাই এতিয়া গিছে স্কুলত গিছে মোৰ সৰু ভাইকৰ এডমিশ্যন ফিজ দিবৰ কাৰণে, এডমিশ্যন নাখায় গিছে মাহে ফিজ দিবৰ কাৰণে। তেনেকৈ মা এতিয়া নাই, মই অলপমান ঘৰত বহি আছোঁ টাইম পাছ কৰি দিম। তাৰপিছত মই এটা কি আছিল মাইকৰ টেষ্ট দি দিম গাইজ, কথা নাই। গাইজ মই অলপ পিছত লগ কৰি আছোঁ গাইজ। এতিয়া মোৰ পাপা ইয়াতে আছে, যিকোনো এতিয়া বস্তু ভৰাই আছে কামত যাবৰ কাৰণে। সেইটো কথা নাই, মাও গ'ল এতিয়া পাপাও যাই আছে, সেইটো কথা নাই। আৰু পাপা কামত যাব তাৰপিছত মই ঘৰত যাই বহি থাকিম। ঠিক আছে এতিয়া পাপা যাই আছে, তাৰপিছত আপোনাৰ লগ কৰি আছোঁ গাইজ। এতিয়া মই ব্লগৰ মাইক যিটো ক'লা মাইক হয় গাইজ, আৰু তাৰে চাউণ্ড আহি আছে আপুনি চাই লওক কেনেকুৱা চাউণ্ড আহি আছে। আৰু তাত টেষ্ট কৰি দিম 1 2 3 মাইক টেষ্টিং গাইজ। এতিয়া কেনেকুৱা আছে চাউণ্ড সেইটো কৈ দিব। আৰু এতিয়া ফেন এতিয়া ওপৰত অফ আছে, আৰু এতিয়া বিনা ফেনত এতিয়া এনেকুৱা চাইন আছে। এতিয়া ফেন অন কৰি দেখাই আছোঁ, তাৰপিছত আপুনি চাউণ্ডটো গম পাই যাব গাইজ। এতিয়া ফেন অন হৈ গ'ল, আৰু এতিয়া আপুনি আৱাজ কেনেকুৱা আহি আছে এতিয়া চাই লওক। এতিয়া চাউণ্ড এনেকুৱা আহি আছে ফেন অন থকাৰ পিছত, আৰু চাউণ্ড কেনেকুৱা হয় মই ক'ব নোৱাৰোঁ, আপুনি কমেণ্টত কৈ দিব যে এই চাউণ্ড কেনেকুৱা আছে আৰু চাউণ্ড কেনেকুৱা হয় এতিয়াও কৈ দিব। এতিয়া এইটো মাইকৰ গাইজ এতিয়া কথা নাই। এতিয়া মাইক টেষ্ট কৰিলোঁ, এতিয়া এইটোৰ হয়। আৰু এতিয়া মোবাইলৰ আৱাজত দেখাই দিম চাউণ্ড বটৰ ফেন অন থাকি গাইজ। এতিয়া মোবাইলৰ মাইকটা অন কৰি আছোঁ গাইজ। এতিয়া হয় মোবাইলৰ চাউণ্ড আৰু মোবাইলৰ মাইক এনেকুৱা আহে, এতিয়া বিনা চাউণ্ডতো আহে। এতিয়া আগতে ভিডিঅ' শুনাব, এতিয়া মই টেষ্ট নকৰোঁ নাম্বাৰ হৈ যাব গাইজ। এনেকুৱা চাউণ্ড আছে এতিয়া গাইজ। এতিয়া কথা নাই, এতিয়া ব্লগটো মই ৰাখি আছোঁ। তাৰ লগা এটা তলা আহিব ছাবস্ক্ৰাইব বাটন, সেইটো দি দিব, লাইকে দিব, আৰু ইফালে আহিব কামেণ্ট ব্লগ কামেণ্টখন দি দিব আপুনি। এতিয়া মজা লাগিব গাইজ। এতিয়া কথা নাই, নেক্সট লগৰ কথা হ'ল গুড বাই।